জনস্বাস্থ্য কারিকরী বিভাগের বেলসর সংমণ্ডলত বৃহস্পতিবারে সাডেন ভিজিট মন্ত্রী রঞ্জিত কুমার দাসর। হঠাৎ নলবাৰী জেলার জনস্বাস্থ্য কারিকরী বিভাগের বেলসর সংমণ্ডলত উপস্থিত হয়ে কর্মচারী সকলের উপস্থিতি আর কর্মরত অবস্থা দেখে সন্তোষ প্রকাশ করে মন্ত্রী রঞ্জিত কুমার দাসে। মন্ত্রীগুলো কয় যে বেলসর সংমণ্ডলের অধীনের অহা মার্চ মাসের ভিতর 37,000 পরিয়ালক আর দুবছরের ভিতর 50,000 পরিয়ালক ঘরে ঘরে বিশুদ্ধ খোয়া পানির যোগান ধরব বলে প্রকাশ করে। আনহাতে মন্ত্রীগুলো কার্যালয়টির চৌহদর লেতেরা পরিবেশ দেখি অসন্তুষ্টি প্রকাশ করে। ধর্মপুর সমষ্টির বেলসরত উপস্থিত হওয়াত মন্ত্রীগুলো খঙ্গ দিয়ে পশ্চিম নলবাৰী মণ্ডল যুব মোর্চার সভাপতি সীমান্ত মেনাই। মই আজি সৰ্থেবাৰীত মোৰ এটা কাৰ্যসূচী আছিলে, আমাৰ জগন্নাথ মন্দিৰত কাৰ্যসূচী আছিলে। আৰু যিহেতু এইফালেৰে আহিলোঁ, আহোঁতে মই ইয়াতে যিহেতু বেলসৰ কাৰ্যালয় আছে, বেলসৰ ডিভিজন, গতিকে বেলসৰ ডিভিজনত মোৰ কাৰ্যালয়ত এতিয়া যিহেতু এতিয়া আবেলি হৈছে, গতিকে কাৰ্যালয় উপস্থিতিনো কি, ইয়াৰ পৰিৱেশনো কি আছিলে চোৱাৰ কাৰণে আহিলোঁ। কিন্তু মই নথৈ আনন্দিত, মাননীয় মুখ্যমন্ত্ৰী যিটো আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হওক বা ময়ে হওক, আমি যেনেকুৱাকৈ লাগি আছো বা আমাৰ জে জে এমৰ মিশন ডাইৰেক্টৰে হওক বা এডুকেশ্যন চিফে হওক, ঠিক তেনেকুৱাকৈ অনুৰূপভাৱে কিন্তু আমাৰ ইয়াৰে বিষয়া কৰ্মচাৰীসকলো লাগি আছে। মই আহি পাওঁতে সকলো বিষয়া কৰ্মচাৰী পাইছোঁ, কৰ্মৰত অৱস্থাত পাইছোঁ, কিছুমানে কম্পিউটাৰ মাৰিছে, কিছুমানে ফাইল চাই আছে। আৰু আমাৰ যি ইয়াতে স্কীম আছে, আমাৰ এতিয়া বেলসৰ ডিভিজনৰ ভিতৰত আমাৰ 89 হাউচ হোল্ড কানেকশ্যন আমাৰ দিয়া টাৰ্গেট আছে। আৰু তেওঁলোকে ইতিমধ্যে প্ৰথমতে 26,000 11,000 দিছিলে, আৰু তাৰপিছত এইবাৰ দিলে 26,000, মানে অলটুগেডাৰ 37,000 পৰিয়ালৰ ঘৰলৈ কানেকশ্যন দিবলৈ সক্ষম হৈছে। তাৰ ভিতৰত অৱশ্যে কিছুমানক এতিয়াও 100% পানী অহা নাই, যদিও এই মাৰ্চ মাহৰ ভিতৰত টাৰ্গেটটো আছে। যিহেতু অলমষ্ট মাৰ্চ মাহৰ ভিতৰত তেওঁলোকে 37,000 পৰিয়ালক পানী ইতিমধ্যে দিয়া সিদ্ধান্ত যি আছে, সেই সিদ্ধান্তত লক্ষ্যত উপনীত হ'ব পাৰিব। আৰু বাকী যিখিনি থাকিব, 52,000 থাকিব, সেই 52,000 মানুহৰ ঘৰত অহা দুটা বছৰৰ ভিতৰত, অৰ্থাৎ যদিও টাৰ্গেট আমাৰ 24 চনৰ মাৰ্চ মাহ, কিন্তু আমাৰ বেলসৰ ডিভিজনে সিদ্ধান্ত লৈছে 23 চনৰ ডিচেম্বৰৰ ভিতৰত সম্পূৰ্ণ কাম কৰাৰ কাৰণে। গতিকে কামৰ অগ্ৰগতি আমি দেখিছোঁ, ভালে লাগিছে, আমাৰ লগত সমানে দৌৰিছে। খালি স্বচ্ছতাৰ ক্ষেত্ৰত মানে কাৰ্যালয়টো যেনেকুৱাকৈ স্বচ্ছ ভাৰতৰ কাম কৰা হিচাপে যেনেকুৱাকৈ পৰিষ্কাৰ পৰিচ্ছন্ন হ'ব লাগিছিলে, সেইটো যি কাৰণে নহওক কিয় পৰিষ্কাৰ পৰিচ্ছন্ন কিন্তু নাই, বাকী কিন্তু কামত কিন্তু অগ্ৰগতি আছে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ 7।